Namaskar, apuni sai ase live hour moi joint amarab goswami prakton shiksha mantri Thaneswar Boro dehabohan GMCHত chikitsanin obosthat shekh nishak tyag kore Thaneswar Boroe dirghodin dhori bibhinno rogot akranto hoi asil Boro hridjontro kriya bondho hoi aji puwa 7 baji 8 minitot shekh nishak tyag kore Boroe rajyik morjadare sompanno hobo Thaneswar Boror shekritto 10 bajat GMCHor pora pune pune Ogopor karjalaylo niya hobo Boro nosor de বিধান সভা সহদত জনুয়া হব শেষ শ্রদ্ধাঞ্জলি মৃত্যুর সময়ত Thaneswar Boror বয়স আছিল 85 বছর 13 মের পুরা জিএমসিএইচত চিকিৎসাধীন হৈ আছিল Thaneswar Boro জিএমসিএইচলৈ অনার পূর্বে রঙিয়ার এখন ব্যক্তিগত হাসপাতালত চিকিৎসাধীন হৈ আছিল Boro সোমবারে মন্ত্রী অতুল বৰা আৰু কেশব মহন্তৰ বিশেষ তৎপৰতাত জিএমসিএইচত ভৰ্তি কৰোৱা হৈছিল Thaneswar Borok অগপ চৰকাৰৰ প্ৰথমটো কাৰ্যকালত ৰাজহ মন্ত্রী আছিল Boro পৰৱৰ্তী দুটা কাৰ্যকালত শিক্ষামন্ত্ৰী আছিল Boro অগপৰ প্ৰাক্তন সভাপতিও আছিল Thaneswar Boro একেৰাহে ৰঙিয়াৰ তিনিবাৰৰ বিধায়ক আছিল Thaneswar Boro 1985 চনৰ পৰা 2001 চনলৈ ৰঙিয়াৰ তিনিবাৰৰ বিধায়ক আছিল Boro 1985ৰ পৰা 1991 চনলৈ প্ৰথমবাৰৰ বাবে তেওঁ ৰঙিয়া সমষ্টিক প্ৰতিনিধিত্ব কৰে 1991 চনৰ পৰা 1994 চনলৈ আৰু 1994 চনৰ পৰা 2001 চনলৈ তেওঁ একেৰাহে ৰঙিয়াৰ তিনিবাৰৰ বিধায়ক আছিল এগৰাকী বৰখিয়ান ৰাজনৈতিক এগৰাকী নিষ্ঠাবান হততাৰ ওপৰত তেওঁৰ যে ধাৰণা সেই ধাৰণাৰে তেওঁ ৰাজনীতি কৰিছিল মূল্যবোধৰ ৰাজনীতি কৰা এগৰাকী ৰাজনৈতিক Thaneswar Boro আঞ্চলিকতাবাদৰ ধজা উৰুৱাই তেওঁ আঞ্চলিকতাবাদৰ ৰাজনীতিত বিশেষ অৰিহণা আগবঢ়াইছিল রাজহ মন্ত্রীর দায়িত্ব গ্রহণ করেছিল আর দুবার কইতেও আছিল অগপ সরকারের শিক্ষামন্ত্রী আজি পুয়া 7 বাজি 8 মিনিটত শেষ নিঃশ্বাস ত্যাগ করে বৰুৱে আনহাতে রুগ্ন দেহারে তেও ভোটাধিকার সাব্যস্ত করেছে আমি সেই দৃশ্য দেখিবলে পাইছো দ্বিতীয় পর্যায়ৰ ভোট যুদ্ধৰ সময়ছোৱাত তেও ভোটাধিকার সাব্যস্ত করেছে রুগ্ন দেহারে রঙিয়ার এখন নার্সিংহোমত তেওঁ চিকিৎসাধীন হৈ আছিল অগপৰ সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশব মহন্তৰ উদ্যোগত তেওঁক উন্নত চিকিৎসাৰ বাবে জিএমচিএইচলৈ অনা হয় আজি পুৱা 7 বাজি 8 মিনিটত হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হৈ শেষ নিঃশ্বাস ত্যাগ কৰে Thaneswar Boroe ৰাজ্যিক মৰ্যাদাৰে তেওঁৰ শেষকৃত্য সম্পন্ন কৰা হ'ব বিধান সভালৈ অনা হ'ব নশ্বৰ দে বিধান সভাত তেওঁক শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হ'ব অগপৰ কাৰ্যালয়তো তেওঁক শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হ'ব 10 বজাত জিএমচিএইচৰ পৰা পুনে পুনে অগপৰ কাৰ্যালয়লৈ নিয়া হ'ব বৰৰ নশ্বৰ দে তাতে অগপৰ নেতা কৰ্মীসকলে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ পিছত বিধান সভা চৌহদলৈ অনা হ'ব আৰু তাতেও শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব ৰাজনীতিকসকলে 85 বছৰ বয়সত এইগৰাকী মূল্যবোধৰ ৰাজনীতি কৰা ৰাজনীতিক Thaneswar Boroe শেষ নিশ্বাস ত্যাগ কৰে ডায়েবেটিছ আছে হৃদৰোগ আছে কিডনিৰ প্ৰবলেমছ আছে এটা ভালে কি দেখা টাটামান বেমাৰ আছে ইয়াত কি দিলো আছে এটো আজি 5 দিন মান 5 দিন মান হল নেকি দেউতা মানে অন্তিমটো দেউতাৰ ভাল বুলিয়ে মই কওঁ মানে বেছি কষ্ট সষ্ট নাপালে দেউতাই আৰু হেনেকুৱা মৃত্যুৰ দেউতাই বিচাৰিছিল সেইমতে হৈছে ইয়াৰ পৰা আপোনাৰ কেইটা বজাত বা ন্যায়ালয়ৰ ফৰ্মেলিটিবিলাক কৰিব প্ৰশাসনৰ আৰু কলকে নিব মানে ৰঙিয়ালৈ নিব আৰু ক'ৰবাত ক'ৰবাত যদি দল সংগঠনৰ লগত দেউতা আছে সেইবিলাকত চাগে দিব এইটো মানে এইটো এ জি পিৰ লিডাৰবিলাক আমাৰ যিটো আছে কেশৱ মহন্ত খুৰা অতুল বৰা খুৰা আৰু এইবিলাকে তেখেতসকলে ডিচাইড কৰি কেনে লৈ যাব ক'ত কি দিব লাগে জিএমচিএইচত আছে আমাৰ সতীৰ্থ সাংবাদিক প্ৰিয়ব্ৰত গগৈ প্ৰিয়ব্ৰত আমি ইতিমধ্যে জানিব পাৰিছোঁ যে 10 বজাত তেওঁ নশ্বৰ দে অগপৰ কাৰ্যালয়লৈ লৈ যোৱা হ'ব বিধানসভাৰ চৌহদলৈ লৈ যোৱা হ'ব ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন কৰা হ'ব এই মুহূৰ্তত জিএমচিএইচত অগপৰ কোনো নেতা কৰ্মী উপস্থিত হৈছেনে ইতিমধ্যে আপুনি যেনেদৰে উল্লেখ কৰিছে যে এজন মূল্যবোধৰ ৰাজনীতি কৰা ৰাজনীতিবিদ আৰু নাই প্ৰাক্তন শিক্ষামন্ত্ৰী Thaneswar Boro আৰু নাই এইখন পৃথিৱীত আৰু তেওঁ দেহাৱসান ঘটিছে প্ৰায় 7:08 আৰু বৰ্তমানলৈকে যি তথ্য আহি পৰিছে তথ্য মতে প্ৰায় 10 বজাত ইয়াৰ পৰা তেওঁৰ নশ্বৰ দেহ
আমবাৰী স্থিত অগপৰ কাৰ্যালয়লৈ লৈ যোৱা হ'ব। অগপৰ কাৰ্যালয়ত অগপৰ যি কৰ্মী নেতা কৰ্মীসকল আছে, অগপৰ নেতা কৰ্মীসকলে তেওঁ শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব আৰু তাৰ পাছতে ৰাজ্যিক মৰ্যাদাৰে আচলতে সন্মান জনোৱাৰ উদ্দেশ্যে বিধানসভা চৌহদলৈ তেওঁ নশ্বৰ দেহ লৈ যোৱা হ'ব। আৰু বৰ্তমানলৈকে যদিও বা কোনোজন নেতা কৰ্মী বৰ্তমানলৈকে উপস্থিত হোৱা নাই, কিন্তু কিছুসময়ৰ পিছতে ইতিমধ্যে তথ্য আহি পৰিছে যে কিছুসময়ৰ পিছতে অসমৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত কিছুসময়ৰ পিছতে আহি উপস্থিত হ'বই, যিহেতু তেওঁ দীৰ্ঘদিন ধৰি অসম গণ পৰিষদ দলক সেৱা কৰি আছিল আৰু নেতৃত্ব প্ৰদান কৰি আহিছিল। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে অসম গণ পৰিষদ দলটো যি সময়ত গঠন হৈছিল সেই সময়তে তেওঁ মূল গুৰি ধৰোঁতাৰ এজন ব্যক্তি হিচাপে কামবোৰ চলাই নিছিল, এজন সভাপতি হিচাপে যি ফৰ্মাৰ প্ৰেচিডেণ্ট আচলতে যি সময়ত গঠন হৈছিল সেই সময়তে সভাপতি হিচাপে তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল আৰু আজি 85 বছৰ বয়সত তেওঁৰ দেহাৱসান ঘটিছে। আৰু আমি GMCHৰ পৰা পুনে পুনে সেই দৃশ্য দেখাই আছোঁ। এই বাতৰি কিছু সময়ৰ পিছতে লৈ অনা হ'ব তেওঁৰ নশ্বৰ দেহ। আৰু প্ৰায় 13 মে'ৰ পৰা হয়তো তেওঁ চিকিৎসাধীন হৈ আছিল GMCHৰ যি CN চেণ্টাৰ আছে CN চেণ্টাৰত, আৰু ইয়াৰ পূৰ্বে ৰঙিয়াৰ এখন হস্পিটেলত তেওঁ চিকিৎসাধীন হৈছিল। আৰু যিহেতু বয়স হৈ আহিছিল প্ৰাক্তন শিক্ষামন্ত্ৰীজনৰ, আৰু গতিকে তেওঁ বিভিন্ন ধৰণৰ ৰোগ, মধুমেহ, বিকৰ ৰোগ ইত্যাদি ধৰণৰ ৰোগে চানি ধৰিছিল আৰু ইতিমধ্যে আহি উপস্থিত হৈছে। এই অগপৰ হয়তো নেতাকৰ্মী আহি উপস্থিত হৈছে, আমি পোনে পোনে সেই দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু শেষ শ্ৰদ্ধাঞ্জলি যিহেতু তেওঁ আৰু নাই, গতিকে শেষ শ্ৰদ্ধাঞ্জলি জনোৱাৰ উদ্দেশ্যে বিভিন্নজন আহি ইতিমধ্যে উপস্থিত হৈছে আৰু আমি তেওঁৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম। কথা অসম চৰকাৰৰ সময়ৰ মন্ত্ৰী, 3 বাৰৰ বিধায়ক আৰু বড়ো সাহিত্যসভাৰ উপসভাপতি আছিল, তেখেতে আজি আমাৰ পৰা গুচি গ'ল। খুব ওচৰৰ পৰাই মই ব্যক্তিগতভাৱে তেখেতক লগ পাই আহিছোঁ। এটা বিৰল ব্যক্তিত্বৰ ব্যক্তি, মানুহক মৰম কৰে আৰু জ্ঞানৰ যিটো পৰিধি সেইটো মানে খুব ডাঙৰ আছিলে। আৰু আজি তেখেতৰ মৃত্যু আমাৰ বাবে বহুত মানে ডাঙৰ ক্ষতি কৰিছে। আৰু বড়ো ভাষাৰ উত্তৰণৰ ক্ষেত্ৰত তেখেতে চৰকাৰত থাকি বা বড়ো সাহিত্যসভাৰ সভাপতি হৈ যিখিনি কাম কৰি গ'ল, যে ইউনিভাৰ্চিটি বা বিশ্ববিদ্যালয়ত স্বীকৃতি দিয়া বা বিভাগ খোলা, তেতিয়া তেওঁৱে মানে এইটো আৰম্ভ কৰি দিছিল। আৰু আজি এই খবৰটো শুনি পেলাই মই ইয়াত মানে এক শ্ৰদ্ধা জনাবলৈ আহিছোঁ। আৰু ৰাজ্য চৰকাৰৰ তৰফৰ পৰা মানে সকলো ধৰণৰ চিকিৎসাৰ দায়িত্বটো লোৱা হৈছিল। তেওঁ অসম গণ পৰিষদৰ এটা সময়ৰ এটা সভাপতিও কিছু সময়ৰ কাৰণে হৈছিল হয়তোবা। আৰু তেখেতৰ নিচিনা ব্যক্তিৰ যিটো মৃত্যু, সেইটো দেশবাসীৰ বাবে, সমাজৰ বাবে ডাঙৰ কথা। এইটো স্বাভাৱিকভাৱে হ'ব, তেওঁ এজন মন্ত্ৰী হিচাপে, তেওঁ এজন মন্ত্ৰী আছিলে। এতিয়া ইতিমধ্যে আমি দেখুৱালোঁ যে বিভিন্নজন আহি উপস্থিত হৈছে আৰু বুঢ়াবমদা ইতিমধ্যে আহি উপস্থিত হৈছে আৰু তেওঁ যি শেষ শ্ৰদ্ধাঞ্জলি, শেষ শ্ৰদ্ধাঞ্জলি জনাৰ উদ্দেশ্যে বিভিন্নজন আহিবলৈ অহা আৰম্ভ হৈছে। আৰু ইতিমধ্যে আমি জনালোঁ যে কিছু সময়ৰ পিছতে প্ৰায় 10 বজাত ইয়াৰ পৰা লৈ যোৱা হ'ব GMCHৰ যি CN চেণ্টাৰ আছে, CN চেণ্টাৰৰ পৰা আমবাৰী স্থিত অগপৰ যি কাৰ্যালয় আছে, অগপৰ কাৰ্যালয়লৈ লৈ যোৱা হ'ব আৰু তাৰ পাছতেই হয়তো বিধানসভা চৌহদলৈ নিয়া হ'ব, যিহেতু ৰাজ্যিক মৰ্যাদাৰে তেওঁক শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব আৰু শেষকৃত্য সম্পন্ন কৰা হ'ব। গতিকে কিছু সময়ৰ পিছতে GMCHৰ পৰা লৈ যোৱা হ'ব আৰু প্ৰাপ্ত তথ্য অনুসৰি কিছু সময়ৰ পিছতে স্বাস্থ্যমন্ত্ৰী, অসমৰ স্বাস্থ্যমন্ত্ৰী তথা অগপৰ নেতা কৰ্মী, অগপৰ নেতা কেশৱ মহন্ত ডাঙৰীয়া আহি উপস্থিত হ'ব, অতুল বৰা ডাঙৰীয়া হয়তো আহি উপস্থিত হ'বহি। আৰু হয়তো তেওঁলোক আহি পোৱাৰ পাছতে প্ৰায় 10 বজাত ইয়াৰ পৰা তেওঁ নশ্বৰদেহ উলিয়াই অনা হ'ব আৰু অগপৰ যি কাৰ্যালয় আছে অগপৰ কাৰ্যালয়লৈ নিয়া হ'ব। আৰু শেষকৃত্য কথা যদি কোৱা হয়, তেওঁ শেষকৃত্য ৰঙিয়াতে সম্পন্ন কৰা হ'ব বুলি ইতিমধ্যে জানিব পৰা গৈছে। বিধানসভা চৌহদলৈ ৰাজ্যিক মৰ্যাদাৰে শ্ৰদ্ধাঞ্জলি জনোৱাৰ পাছত যি তাৰ পাছতে হয়তো ৰঙিয়ালৈ লৈ যোৱা হ'ব আৰু ৰঙিয়াতে তেওঁ শেষকৃত্য সম্পন্ন কৰা হ'ব। আমি সামগ্ৰিক পৰিৱেশ দেখাই আছোঁ বৰ্তমান সময়ত সমগ্ৰ অসমবাসীকে মৰ্মাহত কৰি তোলা এটা খবৰ, যি খবৰে ৰাতিপুৱা প্ৰায় 7:08 আহি পৰিছিল আৰু দীৰ্ঘদিন ধৰি চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল প্ৰাক্তন শিক্ষামন্ত্ৰী
থানেশ্বৰ বড়ো আৰু তিনিবাৰকৈ উল্লেখ কৰিব লাগিব যে এটা কথা যে তিনিবাৰকৈ ৰঙিয়া বিধানসভা সমষ্টিৰ পৰা তেওঁ নিৰ্বাচিত হৈ আহিছিল আৰু ৰঙিয়া বিধানসভা সমষ্টিৰ পৰা নিৰ্বাচিত হৈ তেওঁ অসম বিধানসভাত প্ৰৱেশ কৰি অসম বিধানসভাৰ শিক্ষামন্ত্ৰীৰ দৰে এটা গুৰুত্বপূৰ্ণ পদত অধিষ্ঠিত হৈছিল আৰু অসম গণ পৰিষদ দলকো তেওঁ যথেষ্ট অৰিহণা আছে বুলি ক'ব লাগিব। আচলতে অসম গণ পৰিষদ দলৰ সভাপতি হিচাপে যিহেতু তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল, গতিকে অসম গণ পৰিষদ দলটো কেনেদৰে সেই সময়ত সকলোৱে হয়তো জ্ঞাত কেনেধৰণে উত্থান ঘটিছিল, গতিকে সেই অসম গণ পৰিষদৰ উত্থানত হয়তো তেওঁ এটা বিশেষ ভূমিকা আছে বুলি ক'ব লাগিব। আৰু অগপৰ বিভিন্নজন নেতাকৰ্মী আছে, আমি তেওঁলোকৰ পৰা হয়তো মন্তব্য ল'বলৈ চেষ্টা কৰিম। তিনিবাৰকৈ বিধায়ক ৰঙিয়া সমষ্টি তিনিবাৰকৈ বিধায়ক, তেখেতৰ আজি পুৱা 7 বজাত পৰলোক প্ৰাপ্তি ঘটে, গৃহ লীলা সম্পন্ন কৰে। তেখেতক ৰাষ্ট্ৰীয় মৰ্যাদাৰে, ৰাজ্যিক মৰ্যাদাৰে তেখেতৰ শেষ কৃতকাৰ্য কৰা হ'ব আৰু অলপ পিছতে স্বাস্থ্যমন্ত্ৰী ইয়ালৈকে আহি আছে, আমাৰ দলৰ কাৰ্যকৰী সভাপতি। তাৰপৰা ইয়াৰ পৰা আম্বাৰীলৈকে নি তেওঁক শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হ'ব। তাৰপিছত দলৰ সভাপতি, কাৰ্যকৰী সভাপতি আৰু দলৰ সকলো নেতা কৰ্মীসকলে সকলোৱে ৰঙিয়ালৈকে গৈ তেখেতক বিধানসভালৈ নিয়া হ'ব বুলি বিধানসভাটোলৈকে সেইটো চলি আছে, সেইটো অলপ পিছত অৱগত কৰিব পাৰিম। আম্বাৰীৰ পৰা বিধানসভালৈ, বিধানসভাৰ পৰা ৰঙিয়ালৈ মন্ত্ৰী অতুল বৰা বা কেশৱ মহন্ত দুগৰাকী মন্ত্ৰী যাব, দুগৰাকী লগতে আমাৰ দলৰ সকলো নেতা কৰ্মী অকল যাব, সকলো যাব। হয়, গতিকে ইতিমধ্যে তেওঁলোকে জনাইছে যে অগপৰ ফালৰ পৰা যে কিছুমান পিছতে আহি কেশৱ মহন্ত আৰু অতুল বৰা উপস্থিত হ'ব আৰু তেওঁ শেষকৃত্য জনাব পাৰে। শেষকৃত্য অনুষ্ঠানত, শেষ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত ৰঙিয়ালৈকে কেশৱ মহন্ত আৰু অতুল বৰা যাব বুলি ইতিমধ্যে তেওঁলোকৰ ফালৰ পৰা সদৰি কৰিছে আৰু ইয়াৰ পৰা পোনে পোনে তেওঁ দেহ অগপৰ কাৰ্যালয়লৈ নিয়া হ'ব পুনৰবাৰ জনাইছোঁ। তাৰ পাছতে বিধানসভা চৌহদলৈ নিয়া হ'ব, বৰ্তমান প্ৰায় ঠিক হৈছে এই কথা, আৰু তাৰ পাছতে ৰঙিয়ালৈ লৈ যোৱা হ'ব আৰু তিনিবাৰকৈ এটা সমষ্টিক প্ৰতিনিধিত্ব কৰি অসম বিধানসভাত এজন মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। শিক্ষাখণ্ডৰ উন্নতিৰ হকে তেওঁ কাম কৰি গৈছিল, যিহেতু সেই সময়ত শিক্ষাখণ্ডৰ কথা আচলতে ক'ব লাগিব যে সেই সময়ত ইমান সচেতন নাছিল ব্যক্তিসকল, গতিকে সমাজৰ মাজত সেই শিক্ষাৰ যি মহত্ব, শিক্ষা কিয় গ্ৰহণ কৰিব লাগে, সেইসমূহ দিশত তেওঁ কাম কৰি গৈছিল আৰু দীৰ্ঘদিন ধৰি সামাজিক কামসমূহত তেওঁ জড়িত আছিল বুলি ক'ব লাগিব। আৰু যিহেতু 75 বছৰ হৈ আহিছিল তেওঁ বয়স হৈ আহিছিল আৰু গতিকে বিভিন্নতা ৰোগে তেওঁৰ ছানি ধৰিছিল, তেওঁৰ দেহত লগ লৈছিল আৰু অৱশেষত আজি পুৱা 7:08 সকলোকে মিয়মান কৰি তোলা সেই খবৰটো আহি পৰিলে যে প্ৰাক্তন শিক্ষামন্ত্ৰী থানেশ্বৰ বড়োৰ দেহাৱসান। গতিকে এক প্ৰকাৰ সমগ্ৰ অসমতে শোকে ছানি ধৰাৰ দৰে এটা পৰিৱেশ বৰ্তমান সময়ত, যিহেতু যদিও বা যুৱ প্ৰজন্মৰ মাজত তেওঁ চিনাকি এখন মুখ নহ'ব পাৰে, কিন্তু সেই সময়ত যিসকল অগপকৰ্মী আছিল, যিহেতু অগপ এটা প্ৰধান দল হিচাপে, আঞ্চলিক শক্তি হিচাপে অসমত শাসন কৰি গৈছিল, গতিকে সেই সময়ত যিসকল ব্যক্তি আছে গতিকে তেওঁলোকৰ বাবে এখন চিনাকি মুখ বা এটা চিনাকি নাম হ'ব থানেশ্বৰ বড়ো। তেওঁলোকে হয়তো থানেশ্বৰ বড়োৱে কেনে সমাজলৈ আগবঢ়োৱা যিসমূহ অৱদান আছে বা সমাজৰ বাবে কৰা যিসমূহ কাম আছে বা কেনেধৰণে তেওঁ সমাজখনক প্ৰতিনিধিত্ব কৰিছিল বা ৰঙিয়া সমষ্টিটোক কেনেদৰে প্ৰতিনিধিত্ব কৰিছিল বা শিক্ষাখণ্ডৰ বাবে কেনেধৰণৰ কাম কাজ কৰি গৈছিল, কেনেধৰণৰ অৰিহণা তেওঁ আছে, সেইসমূহ কথা হয়তো তেওঁলোকৰ বাবে কোনো নতুন কথা নহয় বা জনাবলগীয়া কথা নহয়। তেওঁলোকে হয়তো নিশ্চয়কৈ ভালকৈ জানে যে কেনেধৰণে এজন সামাজিক ব্যক্তি, এজন সমাজ সচেতন ব্যক্তি আৰু মূল্যবোধৰ, যেনেদৰে আপুনি উল্লেখ কৰিছিল পূৰ্বতে, মূল্যবোধৰ ৰাজনীতি কৰা এজন ব্যক্তি বুলি ক'ব লাগিব। আচলতে আঞ্চলিকতাবাদৰ শক্তিত বিশ্বাসী, আঞ্চলিকতাবাদত বিশ্বাসী এজন ব্যক্তি আজিৰ পৰা নোহোৱা হ'ল। আচ্ছা প্ৰিয়ব্ৰত, আপুনি দৃশ্য আমাক দেখুৱাই থাকক, GMCHৰ এই দৃশ্য। আৰু মাত্ৰ কেইটামান মুহূৰ্ত, 10 বজাত নশ্বৰ দেহ লৈ যোৱা হ'ব অগপৰ কাৰ্যালয়লৈ। কিছু সময়ৰ পিছতেই উপস্থিত হ'ব স্বাস্থ্যমন্ত্ৰী, অগপৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্ত, লগতে মন্ত্ৰী অতুল বৰা উপস্থিত হোৱাৰ কথা। দুয়োগৰাকী মন্ত্ৰীয়ে ৰঙিয়ালৈ যাব, তাতে ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন হ'ব। এটা দৃশ্য আমি এই মুহূৰ্তত দেখুৱাইছোঁ, এয়া 26 এপ্ৰিলৰ দৃশ্য। 26 এপ্ৰিল অসমৰ 3টা পৰ্যায়ৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছে। ইয়াৰে 26 এপ্ৰিলত আছিল দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ আৰু দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ দিনা দৰং ওদালগুৰি সমষ্টিত ভোট দিবলৈ গৈছিল থানেশ্বৰ বড়োৱে। লাখুটিৰ ওপৰত ভৰ দি ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ গৈছিল ৰঙিয়াৰ প্ৰাক্তন বিধায়ক তথা প্ৰাক্তন শিক্ষামন্ত্ৰী থানেশ্বৰ বড়োৱে।
নৰিয়া দেহাৰেই ৰঙিয়াৰ 78 নম্বৰ সিদ্ধিনাথ বিদ্যামন্দিৰ হাইস্কুল কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ গৈ ভোট কেন্দ্ৰত জ্যেষ্ঠ নাগৰিকৰ বাবে হুইলচেয়াৰ নথকাৰ বাবে কিছু অসুবিধাত পৰিছিল জ্যেষ্ঠ ৰাজনীতিকগৰাকী। হুইলচেয়াৰৰ অপেক্ষাত বহু সময় গছৰ তলত বহি অপেক্ষা কৰি আছিল যদিও হুইলচেয়াৰৰ ব্যৱস্থা নোহোৱাত অৱশেষত লাখুটিত ভৰ দি কোনোমতে ভোটদান কেন্দ্ৰত উপস্থিত হৈছিল বড়ো। আঞ্চলিকতাবাদৰ ৰাজনীতিত বিশ্বাসী, আঞ্চলিকতাবাদৰ ৰাজনীতিৰ শক্তিৰ ওপৰত প্ৰতিষ্ঠিত এইগৰাকী থানেশ্বৰ বড়ো, যিয়ে নেকি মূল্যবোধৰ ৰাজনীতি কাক কয় তাৰ দৃষ্টান্ত দাঙি ধৰিছিল, এগৰাকী সৎ, এগৰাকী নিষ্ঠাবান ৰাজনীতিক 1985 চনৰ পৰা 2001 চনলৈ একেৰাহে তিনিটাকৈ কাৰ্যকাল তেওঁ ৰঙিয়া সমষ্টিত প্ৰতিনিধিত্ব কৰিছিল। অগপৰ সভাপতিৰ দায়িত্ব গ্ৰহণ কৰি দলটোৰ উত্থানত বিশেষভাৱে অৱদান আগবঢ়াইছিল থানেশ্বৰ বড়োৱে। GMCHত থকা আমাৰ সতীৰ্থ সাংবাদিক প্ৰিয়ব্ৰত গগৈৰ সৈতে আমি পুনৰবাৰ সংযুক্ত হৈছোঁ। প্ৰিয়ব্ৰত, আমি পুনৰ জানিব বিচাৰিম মন্ত্ৰী অতুল বৰা, মন্ত্ৰী কেশৱ মহন্ত কিমান সময়ত উপস্থিত হোৱাৰ কথা? হয়, কিছু সময় পাছতে হয়তো আহি উপস্থিত হ'ব। ইতিমধ্যে তেওঁলোকৰ নেতা কৰ্মীয়ে অৱগত কৰালে, সেই কথা আমি তেওঁলোকৰ পৰা পোনপটীয়াভাৱে মত বিনিময় কৰিবলৈ চেষ্টা কৰিলোঁ। কিছু সময় পিছতে হয়তো আহি উপস্থিত হ'বহি, এজন এজনকৈ যিহেতু নেতা কৰ্মী আৰু যি বিষয়ববীয়াসমূহ আছে তেওঁলোকৰ আহি উপস্থিত হৈছে। আৰু আশা কৰা হৈছে যে কিছু সময় পিছতে কেশৱ মহন্ত, অতুল বৰাকে ধৰি তেওঁলোকৰ অগপৰ দলৰ যিসমূহ নেতা আছে, নেতৃবৃন্দ আহি ইয়াতে উপস্থিত হ'ব বুলি অনুমান কৰা হৈছে। আৰু আপুনি যিটো কথা উল্লেখ কৰিলে যে যোৱা 26 এপ্ৰিলত তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰাৰ দিনটো, গতিকে শেষৰ সময়লৈকে, জীৱনৰ শেষৰ সময়লৈকে এজন দায়িত্ববোধে এজন এখন দেশৰ নাগৰিক হিচাপে যিসমূহ দায়িত্ব পালন কৰিব লাগে আচলতে, আৰু সমাজক কেনেধৰণৰ এটা দৃষ্টান্ত দেখুৱাব লাগে, এটা পজিটিভ, এটা যোগাত্মক চিন্তাধাৰাৰ এজন ব্যক্তি বুলি ক'ব লাগিব আচলতে। যোগাত্মক চিন্তাধাৰা সমাজৰ বাবে দাঙি ধৰা এজন ব্যক্তি 85 বছৰ বয়সত এটা ভোট কেন্দ্ৰত ভোটদান কৰিব গৈছে আৰু লাখুটিৰ ওপৰত ভৰ দি, আপুনি যেনেদৰে উল্লেখ কৰিলে যে লাখুটিৰ ওপৰত ভৰ দি তেওঁ ভোটদান কৰিবলৈ যোৱা, সঁচাকৈ বৰ্তমান সময়ত বৰ্তমান আমাৰ গণতন্ত্ৰৰ প্ৰতি এটি মানে ভাল সংকেত প্ৰদান কৰি তেওঁ গৈছে বুলি ক'ব লাগিব। 85 বছৰ বয়সত যিহেতু তেওঁ লাখুটিৰ ওপৰত ভোট দি 26 এপ্ৰিলৰ দিনা দৰং ওদালগুৰি লোকসভা সমষ্টিত ভোটদান কৰি আহিছিল আৰু তাৰ পাছতে তেওঁ অসুস্থ হৈ পৰিছিল। দীঘদিন ধৰি তেওঁ অসুস্থতা আছিল যদিও সেইদিনা 26 এপ্ৰিলত ভোটদান কৰি গৈছিল। আচলতে গণতন্ত্ৰৰ প্ৰতি যি দায়িত্ব বা এখন দেশৰ নাগৰিক হিচাপে এজন ব্যক্তিৰ যি দায়িত্ব, সেই দায়িত্বসমূহ আচলতে সমাজৰ বাবে এটা ডাঙৰ উদাহৰণ হিচাপে তেওঁ দেখুৱাই গৈছে আচলতে কেনেধৰণৰ এজন নাগৰিক হ'ব লাগে, এখন দেশৰ নাগৰিক হ'লে কেনেধৰণৰ নাগৰিক হ'ব লাগে আচলতে, এইসমূহ কথা তেওঁ যেন সমাজক দেখুৱাই গৈছে। আৰু যি সময়ত তেওঁ সেৱা আগবঢ়াই আছিল, সমাজৰ প্ৰতি সেৱা আগবঢ়াইছিল, এজন বিধায়ক হিচাপে হওক বা এজন শিক্ষামন্ত্ৰী হিচাপে হওক, সকলোৱে আজি একেমুখে প্ৰশংসা কৰিছে তেওঁৰ যিসমূহ কাম আছিল, কামসমূহ পুনৰ এবাৰ তেওঁ স্মৰণ কৰিছে যে এনেধৰণৰ কাম কৰিছিল। আৰু মই পূৰ্বতে যেনেদৰে উল্লেখ কৰিলোঁ যে বৰ্তমানৰ যুৱ প্ৰজন্মৰ মাজত এখন চিনাকি মুখ নহ'ব পাৰে, কিন্তু সেই সময়ত যিসমূহ অগপৰ নেতাকৰ্মী আছিল বা সেই সময়ৰ মূল সমাজৰ মূল যিসমূহ ব্যক্তি আছিল তেওঁলোকৰ বাবে এখন অতি চিনাকি মুখ আচলতে, আৰু তেওঁৰ যিসমূহ কাম কাজ আছিল নাই বুলি ক'ব নোৱাৰে, নহয় বুলি ক'ব নোৱাৰে। তেওঁ বিধায়ক হিচাপে সমাজলৈ আগবঢ়োৱা অৱদান হওক বা শিক্ষামন্ত্ৰী হিচাপে সমাজলৈ আগবঢ়োৱা অৱদান হওক, সকলো অৱদানতে একেমুখে হ'লে সকলোৱে আজি স্বীকাৰ কৰিবলৈ বাধ্য যে এইজন থানেশ্বৰ বড়োৱেই। আৰু অগপৰ দলটোৰ উত্থানৰ কথা যদি বিশেষকৈ কোৱা হয়, নিশ্চয় অগপৰ উত্থানত বিশেষভাৱে অৰিহণা আগবঢ়ায় অসমত আঞ্চলিকতাবাদৰ ৰাজনীতিৰ যি বিজয় ধ্বজা উৰুৱাইছিল তাৰ অন্যতম এগৰাকী অগ্ৰণী নেতা আছিল থানেশ্বৰ বড়ো। 1985 চনত দিছপুৰৰ মচনত দখল কৰিছিল অসম গণ পৰিষদে, আৰু সেই উত্থানত বিশেষ অৰিহণা আগবঢ়োৱা আঞ্চলিকতাবাদৰ ৰাজনীতিৰ আদৰ্শৰে অনুপ্ৰাণিত এইগৰাকী বৰ্ষীয়ান ৰাজনীতিক, যি প্ৰমূল্যবোধৰ ৰাজনীতি কৰি গ'ল তেওঁৰ ৰাজনীতিৰ জীৱনকাল চোৱা। আনহাতে 85 বছৰ বয়সতো নৰিয়া দেহাৰেই তেওঁ যোৱা 26 এপ্ৰিলত ভোটাধিকাৰ সাব্যস্ত কৰি এগৰাকী দায়িত্বশীল নাগৰিকৰো ভূমিকা পালন কৰা পৰিলক্ষিত হ'ল।
আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ।